নমস্কাৰ গুৰুমণ্ডলী এটি নতুন শিক্ষামূলক ভিডিঅ'ৰ সৈতে মই বিশ্বজিতে স্বাগতম জনাইছোঁ ৰামদিনু মাল্টিমিডিয়ালৈ। আপোনালোকে সকলোৱে জানে যে ইতিমধ্যে বিদ্যালয়সমূহলৈ পাব্লিক ফাইনেন্সিয়েল মেনেজমেণ্ট ছিষ্টেম চমুকৈ PFMSৰ তৰফৰ পৰা এটা নিৰ্দেশনা আহিছে যে আমাৰ বিদ্যালয়ৰ যি MDM একাউণ্ট বা SMC একাউণ্ট এইখিনি আমি কি কৰিব লাগিব, এই PFMSত আমি লগ ইন কৰিব লাগিব। গতিকে নহ'লে কি হ'ব, নহ'লে আমাৰ MDMৰ যিখিনি ফাণ্ড এইখিনি বন্ধ হ'ব পাৰে বুলি শুনিবলৈ পোৱা গৈছে। গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি এই PFMSত আমি নিজৰ বিদ্যালয়খন কেনেকৈ ৰেজিষ্টাৰ কৰিম তাকে জনাবৰ কাৰণে ভিডিঅ'টো বনোৱা হৈছে। আহকচোন এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিম, যিটো PFMSৰ অফিচিয়েল লিংক। তাত ক্লিক কৰাৰ পিছত এই পেজটো আপোনালোকৰ সন্মুখত মুকলি হ'ব। এতিয়া আপোনালোকে এটা কাম কৰিব লাগিব, ইয়াৰ যে ৰাইট চাইডে যিটো আছে লগ ইন, এই লগ ইনত আপোনালোকে কি কৰিব লাগিব, ক্লিক কৰিব লাগিব। লগ ইনত ক্লিক কৰাৰ পিছত এই ইণ্টাৰফেচটো মুকলি হ'ব। ইয়াত আপোনালোকে কি আছে, ইয়াত ফাৰ্ষ্ট 2021 2022 ইয়াত ঠিকে আছে। ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ড আমি কি কৰিব লাগিব, ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ড আমি এণ্টাৰ কৰিব লাগিব। এতিয়া সমস্যাটো হ'ল এই ইউজাৰ নেম আৰু পাছৱৰ্ড আমি ক'ত পাম। এতিয়া এই ক্ষেত্ৰত আপোনালোকক সহায় কৰিব, আমাৰ বিদ্যালয় প্ৰধানসকলক সহায় কৰিব আমাৰ যি বিদ্যালয়ৰ যি গাণনিক বিষয়াসকল আছে, তেওঁলোকে বিভাগীয়ভাৱে ইয়াৰ যি ইউজাৰ নেম আৰু পাছৱৰ্ড বা আপোনালোকৰ CIC সকলেও এই ইউজাৰ নেম আৰু পাছৱৰ্ড আপোনালোকক যোগান ধৰিব। সকলো বিদ্যালয়ৰে ইউজাৰ নেম আৰু পাছৱৰ্ড বেলেগ বেলেগ। এতিয়া মই যিকোনো এখন বিদ্যালয়ৰ ইউজাৰ নেম আৰু পাছৱৰ্ড ইয়াত মই বহুৱাই লগ ইন কৰি আমাৰ যিখিনি পৰৱৰ্তী কৰণীয় সেইখিনি দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিছোঁ। এতিয়া মই লগ ইন কৰাৰ পিছত এনেকৈ দেখুৱাই দিব, মই এখন পুৰণি ভেৰগাঁও LPSৰ যিটো তেওঁলোকৰ PMS পৰ্টেল, সেইটো মই ইয়াত আপোনালোকক লগ ইন কৰি দেখুৱাই দিছোঁ। ইয়াত এনেকৈ আহিব। ইয়াত কেইবাটাও অপশ্যন আছে, দেখা পাব আপোনালোকে লেফ্ট চাইডে। ইয়াৰে যিটো একেবাৰে শেষত আছে আপোনালোকৰ মাই স্কিম, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াতে মাই স্কিমত ক্লিক কৰাৰ পিছত আপোনালোকে এইফালে ৰেজিষ্টাৰ নিউ স্কিমত আপোনালোকে ক্লিক কৰিব লাগিব। তাৰপাছত এই ইণ্টাৰফেচটো আপোনালোকৰ মুকলি হ'ব, ৰেজিষ্টাৰ নিউ স্কিম বেংক একাউণ্ট। এইখিনি আপোনালোকে ভালকৈ চাই ল'ব লাগিব আৰু সেইখিনি আপোনালোকে কি কৰিব লাগিব, ইয়াত ফিল আপ কৰিব লাগিব। এতিয়া আপোনালোকে এটা প্ৰথম কি কৰিব লাগিব, স্কিম, ইয়াত আপোনালোকে স্কিমত লিখিব লাগিব S11 বা ইয়াত আপোনালোকে এটা কাম কৰিব পাৰে, চিলেক্ট স্কিমত আপোনালোকে ক্লিক কৰিব। তেতিয়া ইয়াতে আন এখন পপ আপ উইণ্ড' মুকলি হ'ব। ইয়াতে যিটো আপোনালোকৰ বক্স দেখা পাইছে, ইয়াত আপোনালোকে লিখিব AS11 লিখি আপোনালোকে কি কৰিব, ইয়াত চাৰ্চ বাৰত ক্লিক কৰিব। খন্তেক সময় লোডিং হ'ব। ইয়াত কেইবাটাও স্কিমৰ কথা ইয়াত লিখা আছে। প্ৰথমতে আছে আমাৰ নেশ্যনেল প্ৰগ্ৰেম মিড ডে মিল স্কুল AS11, সেইটো আমি ইয়াত কি কৰিব লাগিব, ক্লিক কৰিব লাগিব। এতিয়া আমি কি কৰিব লাগিব, চিলেক্ট ফাণ্ডিং এজেঞ্চি, ইয়াত যিটো আমাৰ 3 নম্বৰ অপশ্যন আছে, আই উইল ৰিচিভ ফাণ্ড ইন দ্য এজেঞ্চি, ইয়াত ক্লিক কৰিব লাগিব। ইয়াত 3টা আছে, যদি 3 নম্বৰটো আছে, 3 নম্বৰ আমি ক্লিক কৰিব লাগিব। ইয়াত আমি কি কৰিম, ইয়াত চাৰ্চ কৰিম। এতিয়া চাৰ্চ বাৰত ক্লিক কৰাৰ পিছত এইখন পপ আপ উইণ্ড' মুকলি হ'ব। ইয়াত এজেঞ্চি নেম, ষ্টেট, এজেঞ্চি ইউনিক কোড আৰু ডিষ্ট্ৰিক্ট ইয়াত আমি চিলেক্ট কৰিব লাগিব। ইয়াত যিখিনি আমাৰ এজেঞ্চি ইউনিক কোড আৰু এজেঞ্চি নেমটো আমি ইয়াৰ ওপৰতে আছে নহয়, এইখিনি ইয়াত আছে, এইখিনি ইয়াত চাই ল'ব। আৰু তাৰপৰা যিখিনি আমাৰ চিলেক্ট ফাণ্ডিং এজেঞ্চি, ইয়াত আমি চিলেক্ট কৰিব লাগিব, ইয়াত ফাণ্ডিং এজেঞ্চি কোনটো হয়, কৰি আমি কি কৰিব লাগিব, ইয়াত চাৰ্চ কৰিব লাগিব। এতিয়া ইয়াত
It will be receive funds from the agency ইয়াত BMO খৈৰাবাৰী হ'ব তাৰপিছত কি কৰিব ইয়াত আপোনালোকে চেক এছএনএ ডিটেইলছত ক্লিক কৰিব এতিয়া ইয়াতে চেক এছএনএ ডিটেইলছত ক্লিক কৰাৰ পিছত এই অপশ্যনটো আহিব ইয়াত একাউণ্ট টাইপ বা বেংক নেম বেংকৰ ব্ৰাঞ্চ নম্বৰ একাউণ্ট নম্বৰখিনি অট'মেটিকেলি ইয়াত আহি যাব আৰু তাত আমি কি কৰিব লাগিব এজেঞ্চি একাউণ্ট স্কিম কম্পোনেণ্ট মেপিং ইয়াত আমি ক্লিক কৰিব লাগিব এতিয়া তাত মেপিঙত ক্লিক কৰাৰ পিছত এইখন পপ আপ উইণ্ড' মুকলি হ'ব ইয়াত কেইবাটাও অপশ্যন আছে বাক কষ্ট অফ ফুড গ্ৰেইনছ কুকিং কষ্ট বা ট্ৰেন্সপৰ্টেশ্যন কষ্ট কুক কাম হেল্পাৰ এছ বা মেনেজমেণ্ট মনিটৰিং এণ্ড ইভেলুৱেশ্যন এছ এতিয়া আমি কি কৰিব লাগিব এতিয়া আমি ইয়াত বাকত ছেভ কৰিব লাগিব আৰু কি কৰিব লাগিব ইয়াত ছেভ কৰিব লাগিব তাৰপিছত আমি কি কৰিব লাগিব ইয়াত ছেভ আৰু কেঞ্চেল দুটা আহিব ইয়াত আমি ছেভত আমি ক্লিক কৰিব লাগিব এটা ছেভ কৰা হোৱাৰ পিছত এটা এনেকা আহিব যে নিউ এডেড স্কিম এণ্ড একাউণ্ট উইল বি ভিজিবল আণ্ডাৰ মেনেজ স্কিম আফটাৰ নেক্সট লগ ইন ইনটু PFMS ইয়াৰ পিছত আমি যে নেক্সট আমি PFMS আমি লগ ইন কৰিম এতিয়া কি হ'ব ইয়াৰ যিটো আমি স্কিম এডেড কৰিছোঁ বা যিখিনি আমি একাউণ্ট আছিল সেইখিনি কি হ'ব ভিজিবল হ'ব ইয়াত আমি অ'কে কৰিম এতিয়া ইয়াত কি হৈছে স্কিম ছেভ ছাকচেছফুলি অৰ্থাৎ আমাৰ যিটো লক্ষ্য আছিল যে আমি কিদৰে আমি PFMS আমাৰ স্কিমখন আমি এড কৰিম সেইটো আমাৰ সুকলমে ছাকচেছফুলি এইটো কি হৈছে ছেভ হৈ গৈছে গতিকে আশা ৰাখিছোঁ আপোনালোকে এই ধৰণেই কিছু অলপ গুৰুত্ব দিবলগীয়া বিষয় আছে গতিকে আপোনালোকে গুৰুত্ব সহকাৰে এই PFMSত আপোনালোকৰ যিখিনি স্কিম আপোনালোকে লগ ইন কৰিব পাৰিব বা আপোনালোকৰ স্কিমখিনি খুব সুকলমে এই ভিডিঅ'টো চোৱাৰ পিছত সহজতেই আপোনালোকে স্কিমটো ছেভ কৰিব পাৰিব গতিকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ